নমস্কাৰ আপোনালোক সকলোকে Axia IAS Academy লৈ পুনৰবাৰ স্বাগতম জনাইছো আজি ডিসেম্বৰ 27 তাৰিখেও আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইসিসটো লৈ আহিছো চাওহক আজি কোনকেইটা ইম্পৰ্টেন্ট নিউজ আছে So the first article is about 2020 we smelt the coffee So ইয়াত যদি আমি চাও তো আৰ্টিকেলটোত কোৱা গৈছে যে the idea revolves around a strategic correction in India's approach to international trade that occurred roughly around 2020. This shift makes a move away from defensive globalization towards a more calculated, offensive integration into global value chains. The failure of shallow integration of that historically India's trade agreements were heavily skewed towards developing nations like ASEAN, South Korean, Japan, while the tariffs were cut drastically, often more than required by WTO obligations. So these agreements failed to boost India's export, proportionally. Instead, trade deficits ballooned. So here that the problem of non-tariff measures and China plus one nuances. China plus one মানে কেৱল অকল চাইনাতে ইনভেস্ট নকৰি চাইনাৰ বিয়ণ্ডত যদি ইনভেষ্টমেন্টটো হয় কাৰণ কি আমি কি দেখিছো যে চাইনাই খুব ভাল এটা প্ৰডাকশন লাইন বনাই থৈছে চিপ ওয়াৰ্কাৰ্স আছিল আগতে তেওঁলোকৰ সো গতিকে হেকানে কি কৈছিলে যিমানবিলাক ওয়েস্টাৰ্ণ স্পেশালি ইউএস এন্ড ইউৰোপিয়ান ইউনিয়নৰ যিখিনি কান্ট্ৰিজ আছে তেওঁলোকে চাইনাত প্ৰিফাৰ কৰিছিলে ইনভেষ্টমেন্টটো কৰিব কাৰণে China plus one strategy to etu hoise je kebol okol China te invest nokori China uporiu India ASEAN countries kini Bangladesh ba South Asia anan country bilakot keneke investment to anibo pari ba koribo pari sei dhoroner kotha chinta koradoke China plus one strategy bili koy so gotike China plus one nuances shobdor ortho hoise that global firms diversifying away from China etu bostu bahut important hoy So main bostu hoise je China plus one mane je keneke global investors kiniye kebol okol China te concentrate nokoi diversifying away from China are not just looking for cheap labor they are looking for effective market access so gotike hekane ami ki koibo lebo kebol okol labor law reformer dry no hobo mane attraction of investors no hobo ami ki koibo lebo ease of doing business koibo lebo আৰু ইজ অফ ডুইং বিজনেছৰ বিয়ণ্ডত গৈ পেলাই ইজ অফ লিভিংত কৰিব লাগিব বুজি পাইছে নে সো গতিকে এইখিনি বস্তু কৰিলেহে আমাৰ ইয়াৰে কি হ'ব মাৰ্কেট এক্সেছটো খুব বেটাৰ হ'ব আৰু ইজ অফ ডুইং বিজনেছ কৰিব কাৰণে ৰেগুলেটৰী ৰিফৰ্মছ লাগিব আমাৰ যিমানখিনি কমপ্লায়েন্স বাৰ্ডেন আছিলে বিউৰোক্ৰেটিক বটলনেক্স আছিলে এডমিনিষ্ট্ৰেটিভ কোলেষ্ট্ৰলছ আছিলে এইখিনি কমাব লাগিব আমাৰ মানি মাৰ্কেটখন এণ্ড ক্যাপিটেল মাৰ্কেটখন ভায়াবল কৰিব লাগিব ভিভিড কৰিব লাগিব এই গোটেই বস্তুখিনি ইয়াত প্ৰয়োজন আছে So Vietnam এইখিনি বস্তুত সাকসেস হৈছে সো যেটো কাৰণে চাইনাৰ বহুত ইনভেষ্টৰে এতিয়া চাইনা পা উলাই আহি ভিয়েটনামত ইনভেস্ট কৰিছে এতিয়া ইন্ডিয়া কাৰণে হেটো এটা অপৰচুনিটি আছে বা চ্যালেঞ্জ হয় যে কেনেকে ভিয়েটনামত কো সস্তা ভিয়েটনামত কো ইজিঙত খুব মানে সহজ স্মুথত আমি ইয়াত এটা বিজনেস অপৰচুনিটি খুলিবৰ কাৰণে সুযোগ প্ৰভাইড কৰিব লাগিব টু দা ইনভেষ্টৰ্স আর তেতিয়া কি হ'ব ফরেন ডাইরেক্ট ইনভেস্টমেন্ট আহিব আমাৰ ইয়াত জব ক্ৰিয়েচন হ'ব ম্যানুফ্যাকচাৰিং বুস্ট হ'ব আমি গ্লোবাল সাপ্লাই চেইন গ্লোবাল ভ্যালু চেইনৰ লগত ইন্টিগ্ৰেট হ'ব পাৰিম সো গতিকে মেক ইন ইন্ডিয়া পা আদি কৰি বিকশিত ভাৰতৰ ৰুৰাল প্ৰসপেৰিটি ইনক্লুসিভ ইন্ডিয়া এই গোটেইখিনি কি হ'ব আমাৰ ইয়াত সাকসেসফুল হ'ব সো গতিকে ইট নিডেড বেটাৰ এক্সেস টু ডেভেলপড মাৰ্কেটস ঠিক তেনেকে দা পিভট টু দা ওয়েস্টৰ কথা কৈছে যে পোষ্ট 2020 ইন্ডিয়া প্ৰায়োৰিটাইজড ডিলস উইথ developed economies UAE hog Australia hog EETA hog and ongoing talks with the UK and EU so UK logot to ami already eta bhal deal koilu recently in the month of August September so etu important hoy apnalok these markets offer predictable regulatory environments কাৰণ কি যদি আমি ইজ অফ ডুইং বিজনেস কওঁ তেতিয়ালে আমাৰ গোটে ৰেগুলেটৰী এনভায়ৰনমেন্টটো প্ৰেডিক্টেবল হ'ব সো গতিকে ইয়াৰ কাৰণে আমি কি কৈছো পান 2.0 এক্সাম্পল দিব লাগিব আমি একচুয়ালি মেইনছত ঠিক তেনেকে আমি কলো যে জিএসটি 2.0 তাৰপিছত জন বিশ্বাস বিল etc. এই গোটেইখিনি বস্তু মেইন ইফেক্টৰ এটো আছিল হাই
purchasing power unlike the developing economies of earlier deals. So এইখিনি বস্তু আমি ধুনীয়াকৈ ইয়াত provide কৰিছো ঠিক তেনেকৈ যে টাৰ্মছ খিনি আমি চাব লাগিব যে ট্ৰেড ক্ৰিয়েশ্যন ভাৰ্চেছ ট্ৰেড ডাইভাৰ্সিফিকেশ্যন সো গতিকে ট্ৰেড ডাইভাৰ্সনৰ ওপৰত জোৰ দিবলৈ গৈছে ইয়াত দুটা কনসেপ্ট আমি দিছো এটা আছে ট্ৰেড ক্ৰিয়েশ্যন সো ট্ৰেড ক্ৰিয়েশ্যনত কি হয় এইবোৰ বস্তু প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট হয় কিন্তু it happens when a trade deal shifts production from a high cost domestic producer to a lower cost countries so gotike western the US opa ulai ahi belai kyo China kyo Vietnam ot koise karon ki US ot production korato highly costly hobo kele tat labor force tat property tax egula sanghatik beshi hoy so gotike ekane high cost domestic producer khiniye low cost member country le ki koise nijor production line to shift koise hetuke koy trade creation thik ase efficient kobo bichaise trade diversion mane ki it happens when a deal shifts imports from a highly efficient global supplier to a less efficient member countries just because of zero tariffs inefficient the argument is that India's earlier deals caused diversion without enough creation so gotike ami agote kebol ei karne he investor attract kobo parisilu kele kanike ami yat zero tariff lagao but trade concession diu tariff nologwa karne kunuba amai yala ahise hetu inefficient eta modot teonuk amai yat kam korise ami actually trade creation kobo lagbo jo through ami ease of doing business labor related skill development ei gote communication infrastructure ei gote khini bostu ami jodi develop koru low cost jodi diu tete hale investor amai yala attract hobo jitu China Vietnam Bangladesh even hetu model apply koise সেই মডেলটো ইন্ডিয়াও কৈছে বহুত ক্ষেত্ৰত কিন্তু ষ্টিল আমাৰ ইয়াত দৰকাৰ আছে যে ট্ৰেড ক্ৰিয়েচনৰ দৰকাৰ আছে ট্ৰেড ডাইভাৰ্সনৰ দৰকাৰ নাই কেলে কাৰণ কি ট্ৰেড ডাইভাৰ্সন মানে আমি তাৰিফটো কনসেশন দিছো কাৰণে বেলেগ বেলেগ ইনভেস্টৰ আমাৰ ইয়ালৈ আহিছে বেলেগ আৰু কোনো কথা নাই ইয়াত বেলেগ এট্ৰাকচন নাই ইয়াত স্কিল লেবাৰ নাই ইয়াত এফিচিয়েন্ট এডমিনিষ্ট্ৰেচন নাই ইয়াত ইজ অফ ডুইং বিজনেছ নাই কেৱল তাৰিফটো লো কাৰণে ইয়ালৈ যদি ইনভেস্টৰ্ছ আহিছে তেতিয়ালে হেতু কৈছে ট্ৰেড ডাইভাৰ্সন বুজি পাইছে নে সো গতিকে ট্ৰেড ডাইভাৰ্সন টু আজিলৈকে ইন্ডিয়া তেনেকুৱা ধৰণে একচুয়ালি এট্ৰাক্ট কৰিছে বুলি কৈছে কিন্তু এতিয়া বা ট্ৰেড ক্ৰিয়েচনৰ ফালে যাব কাৰণে চেষ্টা কৰিব লাগিব এই আৰ্টিকলটোত হেতুকে কৈছে নন টাৰিফ মেজাৰ্স কি আছে আমি হিখিনি চাইছো এক্সাম্পলটো কি যে ফাইটোসেনিটাৰী ষ্টেণ্ডাৰ্ডছ যিখিনি আছে কমপ্লেক্স পেকেজিং লজ এণ্ড স্পেসিফিক লেবাৰ ষ্টেণ্ডাৰ্ডছ these are often used to bypass the zero tariff promises of free trade agreement so gotike packaging law hok ba specific labor standard eibla complex kobo na lage ebu tariff barrier no hoy kintu non tariff barrier tariff logwa nai kintu tariffor nisina tariffor beyond ot goi bele kisuman barriers thoi dise je yat jodi apuni produce kobলে hoy tithele phytosanitary অর্থাৎ ইয়াৰ কোনো ধৰণৰ বায়োলজি এনভায়ৰনমেন্ট হেলথ ইয়াবৰ কোনো ধৰণৰ বলে ইম্প্যাক্ট নপৰে তেনেকুৱা ধৰণৰ বস্তু আপুনি কৰিব লাগিব বুজি পাইছেনে ওকে ঠিক তেনেকৈ ৰুলছ অফ অৰিজিন যেটো আমি ইউকে লগতো আমি কৈছিলো যে বহুত ক্ষেত্ৰত ইয়াত কি কৈছে শিথিলতা আনিছে সো ক্ৰাইটেৰিয়া নিডেড টু ডিটাৰমাইন দ্য নেশ্যনেল সোৰ্সেস অফ প্ৰডাক্ট সো গতিকে কোপা আহিছে হে সোর্সটো আমি কি কৰিলো ডিটেক্ট কৰিব লাগিব বা হেতু আইডেন্টিফাই কৰিব লাগিব বা হেতু বস্তু ডিসক্লোজ কৰিব লাগিব স্ট্ৰিক্ট মানে যেটো আমি কৈছো যে ৰুলছ অফ অৰিজিন প্ৰিভেন্ট এ থাৰ্ড কান্ট্ৰি লাইক চাইনা ফ্ৰম ডাম্পিং গুডস ইনটু ইন্ডিয়া সো গতিকে ঘুৰি পকি কি হয় যিবোৰ ডাম্পিং গুডস আছে ধৰিলক অবসেসড বা যিখিনি অবসলেট গুডস আছে সেইখিনি ডাম্প কৰিব কাৰণে আমি ইন্ডিয়াখন ৰখা নাই আমি ফ্ৰেছ হাই ভ্যালুড সাপ্লাই চেইনৰ ওপৰত থকা আমাৰ কি লাগে গুডস কিনি আমাৰ ইয়ালে আহ সো গতিকে আমাৰ ৰুলছ অফ অৰিজিনটো আমি কি কৰিব লাগিব এপ্লাই কৰিব লাগিব বা স্ট্ৰিক্টলি এক্সিকিউট কৰিব লাগিব এটা এইখিনিতে এই কনসেপ্টৰ লগতে আমাৰ জড়িত হৈছে ইন্ডিয়া ইউকে মাজত যিখন ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট হল যিখন আমি সেটা বুলি কৈছো কম্প্ৰিহেনসিভ ইকনমিক ট্ৰেড এগ্ৰিমেন্ট তাত কিন্তু ৰুলছ অফ অৰিজিনটো আমি কি কৈছো অলপ ৰিলেক্স কৰি দিছো সো এইটো এটা ক্ৰিটিসিজম হয় বুজি পাইছেনে যে ৰুলছ অফ অৰিজিনটো যদি আমি ৰিলেক্স কৰি দিছো মানে ঘুৰি পকি ইউৰোপৰ থ্ৰেডি চাইনাত বনা আউটডেটেড গুডস বিলাক ইন্ডিয়াত ডাম্পিং হ'ব পাৰে আমি ভাবি আছো যে ইন্ডিয়া আৰু ইউকে মাজত ট্ৰেডটো বাঢ়িছে কিন্তু একচুয়ালি মানে লো ভ্যালু ডাম্পড গুডস কিছুমান হে একচুয়ালি ইউকে পা আমাৰ ইয়ালে আহিছে বিকজ উই হেভ ৰিলেক্সড দিস ৰুলছ অফ অৰিজিন which I know disguise
the process of or encourage the process of dumping বুজি পাইছেনে সো গতিকে আত্মনিৰ্ভৰ ভাৰতৰ কথা কৈছে যে যিমানখিনি আমি মাৰ্কেট এক্সেছটো যদি এভেইলেবল কৰাব পাৰোঁ তেতিয়াহ'লে আমাৰ ইয়ালৈ ইনভেষ্টৰ্ছ আহিব যদি ইনভেষ্টৰ্ছ আহে তেতিয়াহ'লে আমাৰ ইয়াত কি হ'ব আত্মনিৰ্ভৰ ভাৰত অৰ্থাৎ ইয়াতে আমি মেনুফেকচাৰিংটো ইনক্ৰিজ কৰিব পাৰিম আৰু ইয়াৰ থ্ৰুৱেদি ইণ্ডিয়াখন আত্মনিৰ্ভৰ হ'ব চ' অফেন মিছআণ্ডাৰষ্টুড এজ আইচলেশ্যনিজিম চ' গতিকে আইচলেশ্যনিজিম নহয় এইটো যে যিটো আমি ধৰি লওক 1950s 60s 70s যিটো আমি কৈছিলোঁ যিটোৰ কাৰণে হিন্দু ৰেট অফ গ্ৰ'থ হৈছিলে ইণ্ডিয়াত চ' গতিকে সেইটো কথা ইয়াত কোৱা নাই আইচলেশ্যনিজিম নহয় কিন্তু ইন দিছ কণ্টেক্সট ইট ৰেফাৰ্ছ টু দ্য বিল্ডিং ডমেষ্টিক কেপেবিলিটি and bargaining power so India can negotiate trade deals with a position of strength rather than dependency so গতিকে আমি নিজৰ যাতে এটা মানে ডমেষ্টিক কেপেবিলিটি তৈয়াৰ কৰিব পাৰোঁ হেতুহে আত্মনিৰ্ভৰ ভাৰত এই কনসেপ্টটো আপোনালোকে ভালকে বুজি লওক যে আত্মনিৰ্ভৰ ভাৰত মানে 1905 যিটো আমি স্বদেশী মুভমেন্টৰ সময়ত যিটো আমি আত্মনিৰ্ভৰ কথা কৈছিলোঁ স্বদেশী কথা কৈছিলোঁ হেতু নহয় বুজি পাইছেনে হেতু স্বদেশী ইয়াত কোৱা নাই কাৰণ কি এই স্বদেশীটো মতে ইণ্ডিয়াতে সব বস্তু বনিব কিন্তু সেই ইনস্পিৰেশ্যনটো লৈ পেলাই আমি এইটো কথা কৈছোঁ যে আমি ইয়াত ডমেষ্টিক কেপেবিলিটিটো বঢ়াম বুজি পাইছেনে তাৰ লগত এটাই সংগতি আছে যে আমি যতৰত ফুটা কাটি পেলাই ইয়াত বনাব শিকিছিলোঁ স্বদেশী আন্দোলনৰ সময়ত 1905 বংগভংগ আন্দোলনৰ প্ৰেক্ষাপটত যিটো বস্তু তৈয়াৰ হৈছিলে চ' আজিৰ দিনত আমি এইটো কৈছোঁ যে আমি ইয়াতে কি কৰিম ডমেষ্টিক কেপেবিলিটি বঢ়াম ডমেষ্টিক কেপেবিলিটি বঢ়োৱা মানে কি যে স্কিল লেবাৰ ফ'ৰ্চ ease of doing business in high quality infrastructure state of the art infrastructure connectivity smoothness better buildings better housing facility better energy efficiency এই গোটেই বস্তুবিলাক আমি প্ৰভাইড কৰিম যিটো বস্তু থকাৰ কাৰণে আমি বাৰ্গেনিং কৰিব পাৰিম যে তুমি আমাৰ ইয়ালৈ আহা একদম সব বস্তু পাবা কিন্তু আমাক এনেকৈ কনসেশনত দিব লাগিব বা আমাৰ লেবাৰখিনি তুমি এডিকুৱেট বোলে ৱেজেছ দিব লাগিব সোশ্যাল সিকিউৰিটি দিব লাগিব দ্যাট ইজ কল্ড দ্য আত্মনিৰ্ভৰ ভাৰত বুজি পাইছেনে চ' গতিকে আমি সবাতোতকৈ ভাল এটা ৱৰ্ক ফ'ৰ্চ বা ফেক্টৰ্ছ অফ প্ৰডাকশ্যন আমি প্ৰভাইড কৰিবলৈ কাৰণে চেষ্টা কৰা বা কেপেবল হোৱাটোকে আমি আত্মনিৰ্ভৰ বুলি কৈছোঁ বুজি পাইছেনে হিষ্টৰিকেল ইভলিউশ্যনছৰ কথা ইয়াত কোৱা গৈছে লজিক্যাল ফিলসফিক্যাল বেস আমি এইখিনি দিছোঁ এথিক্যাল আন্ডাৰ কাৰেন্টছ কি আছে চ্যালেঞ্জেছ কি আছে ইয়াত মেইনলি কৈছে যে ইমপ্লিমেন্টেশন এণ্ড ইনষ্টিটিউচনেল কেপাচিটি বিল্ড আপৰ কথা কৈছে ষ্টেক হোল্ডাৰ মানে ইয়াত পাৰ্টিচিপেট কৰাৰ কথা কৈছে নিগোচিয়েশ্যন কমপ্লেক্সিটিৰ কথা ইয়াত বাৰে বাৰে কৈছে এণ্ড এক্সটাৰ্নেল ৰিস্কৰ কথাও ইয়াত কোৱা গৈছে এণ্ড ডিষ্ট্ৰিবিউশ্যন এণ্ড ছ'চিয়েল ৰিস্ক আৰু এই ৰিস্কখিনি নাইকিয়া কৰিবৰ কাৰণে আমি একচুৱেলি কি ৱে ফৰৱাৰ্ড ল'ব লাগিব সেইটো বস্তু আমি যদি চাওঁ ইয়াত আছে ধুনীয়াকৈ যে make effective market access a domestic mission build a national push on standards harmonization ঠিক তেনেকৈ credited labs and testing capacity faster certifications mutual recognition pathways where possible and negotiation deeper but implement harder so গতিকে আমি deep negotiation কৰিব লাগিব hard implement কৰিব লাগিব ঠিক তেনেকৈ protect the vulnerable without freezing the economy and upgrade the logistics and border management logistics cost বঢ়াব লাগিব তাৰ কাৰণে আমাৰ কি আছে প্ৰধানমন্ত্ৰী গতি শক্তি যোজনা আছে যিটো আন্ডাৰত আমি লজিষ্টিক্স কষ্ট বঢ়াবৰ কাৰণে প্ৰায় 26টা মিনিষ্ট্ৰীক আমি কি কৈছোঁ এটা প্লেটফৰ্ম এটা পোৰ্টেলৰ আন্ডাৰ এলাইন কৰিছোঁ যাতে প্ৰত্যেকটো মিনিষ্ট্ৰীত কি লজিষ্টিক্স ইছ্যু ইনফ্ৰাষ্ট্ৰাকচাৰ ইছ্যু হৈ আছে এইটো বস্তু যাতে আমি গম পাব পাৰোঁ ওকে লেটছ মুভ ahead So, আমাৰ পাৰ্লিয়ামেণ্টৰ উইণ্টাৰ সেশ্যন বহি আছে সো গতিকে যিখন শান্তি এণ্ড দ্য নিউক্লিয়াৰ কুৱেশ্যন সো গতিকে ইয়াৰ ওপৰত আপোনালোকৰ ধৰি লওক এটা আমি শ্বৰ্টছো বনাইছোঁ সেইখিনি বস্তু চাব ডেডিকেটেড এটা ভিডিঅ' বনাইছোঁ এইখিনি বস্তু আপুনি চাব সো ইয়াত মেইন আৰ্গুমেণ্টছটো এইটো আছে যে চেণ্ট্ৰেল ডিছকোৰ্ছ revolves around India's strategic pivot in nuclear energy governance through the proposed Shanti Bill. This legislative move yet কি আছে আমি হেতু চাওঁ aims to revitalize a stagnant sector by introducing the private sector partnership and capacity liability risk
কেপিং দ্য লাইবিলিটি ৰিস্ক সো ইয়াত দুটা বস্তু ওপৰত ধ্যান দিয়া গৈছে এখন যিটো সিভিল নিউক্লিয়াৰ প্ৰগ্ৰাম আছে য'ত আমি কি কৰিম এনাৰ্জিটো হাৰ্নেছ কৰিম থ্ৰু নিউক্লিয়াৰ কি ফিশন সো গতিকে এই গোটেই ব্যৱস্থাটোত আগতে কি আছিলে যে নিউক্লিয়াৰ এনাৰ্জি থ্ৰুদি আমি একচুৱেলি এনাৰ্জি পাই আছোঁ কিন্তু সেইখিনি বস্তু আমি বেছিভাগ যিখিনি প্লান্ট আছে 100% দে আৰ ফাণ্ডেড থ্ৰু দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট অৰ দ্য গভৰ্ণমেণ্ট প্ৰজেক্ট সেইখিনি PSU আণ্ডাৰ কি কৈছিলে অৰিয়েণ্ট কৰা গৈছিলে বা এইখিনি চলোৱা গৈছিলে আজিৰ দিনত আমি প্ৰাইভেট চেক্টৰ কেৱল অকল গভৰ্ণমেণ্টৰ ওপৰত জোৰ নিদি আমি প্ৰাইভেট চেক্টৰটো তাত এলাউ কৰিছোঁ বা ইনভাইট কৰিছোঁ যে ইউ প্লিজ কাম ফৰৱাৰ্ড এণ্ড জইন দিছ মিছন কাৰণ কি আমি কি টাৰ্গেট লৈছোঁ যে 100 গিগাৱাট অফ নিউক্লিয়াৰ এনাৰ্জি আমি প্ৰডিউচ কৰিম বাই 2030 যিটো এটা খুব এম্বিচিয়াছ প্ৰজেক্ট হয় আৰু আপোনালোকে হয়তো গম পায় যে নিউক্লিয়াৰ এনাৰ্জি ইজ এ ক্লিন চ'ৰ্চ অফ এনাৰ্জি সো গতিকে ই আমাক 2070 যিটো নেট জিৰ' এমিশ্যন আছে তাতো আমাক কি কৰিব ছাপোৰ্ট কৰিব সো গতিকে এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় সো ইয়াৰ গোটেই ফিজিক্সটো আপোনালোকৰ ইম্পৰ্টেণ্ট হয় হোৱাট ইজ নিউক্লিয়াৰ ফিছন বুজি পাইছেনে সো গতিকে তাত সেইটোৰ লগত কেনেকৈ নিউক্লিয়াৰ ফিউজনটো বেলেগ হয় সো এইখিনি বস্তু আপোনালোকৰ এই আমাৰ যিটো ভিডিঅ' বনিবলৈ গৈ আছে সেই ভিডিঅ'টো আপোনালোকে পাব নিশ্চয় সো গতিকে সেইটো এনচিঅ'ৰ কৰিবৰ কাৰণে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি লওক অ'কে সো গতিকে প্ৰাইভেটাইজেশ্যন এণ্ড মনোপলি ব্ৰেকৰ কথা কোৱা গৈছে যে যিটো NPCIL মনোপলি আছিলে নিউক্লিয়াৰ পাৱাৰ কৰ্পৰেশ্যন অফ ইণ্ডিয়া যিটো আমি কৈছোঁ যে এইটো গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন হয় ইয়াৰ যিটো মনোপলি আছিলে এতিয়া মনোপলি থাকিলে কি হয় মনোপলি থাকিলে ইনএফিচিয়েঞ্চি বাঢ়ে কাৰণ কি কোনো মাৰ্কেটত কম্পিটিটৰ নাথাকিলে এই যিটো অৰ্গেনাইজেশ্যন আছে কৰ্পৰেশ্যন আছে ই ইনএফিচিয়েণ্টলি চলাই থাকিব সো গতিকে আমাৰ এনাৰ্জিটো এনেকুৱা এটা মানে এজেঞ্চিয়ে প্ৰডিউচ কৰাটো আমি বিচাৰিছোঁ যি নিজকে ইম্প্ৰুভ কৰে এফিচিয়েণ্টলি ফাংচন কৰে সো তাৰ কাৰণে আমি সেই কম্পিটিশ্যনটো বঢ়াবৰ কাৰণে আমি এলাউ কৰিছোঁ প্ৰাইভেট ইনভেষ্টৰক যাতে NPCIL ওপৰত এটা প্ৰেছাৰ বনি যায় যে নাও দ্য প্ৰাইভেট পাৰ্টি হেজ ষ্টেপ ইন ফৰ এক্সাম্পল লাইক ইন টেলিকমিউনিকেশ্যন চেক্টৰ আগতে BSNL একদম ইনএফিচিয়েণ্ট আছিলে while the coming of Jio they also has to recover or revive their efficiencies unless they will be gone so যিটো হৈছে অলৰেডি okay সো গতিকে এই মনোপলিটো কি কৈছে ভাঙিবৰ কাৰণে চেষ্টা কৰিছে যাতে মানে এফিচিয়েণ্টলি ফাংচন হয় লাইবিলিটি কেপ এতিয়া আমাৰ ইয়াত কি আছিলে যে বাহিৰৰ ইনভেষ্টৰ আহিব নিবিচাৰে এটা কাৰণে যে আমাৰ ইয়াত চিভিল লাইবিলিটিটো সাংঘাতিক কি আছিলে যে নিউক্লিয়াৰ ৰিলেটেড যদি কিবা ইনচিডেণ্ট হয় যোনে সেই মেটেৰিয়েলটো ছাপ্লাই কৰিছিলে লাগিলে সেইটো বাহিৰৰ এটা এজেঞ্চিয়ে নহওক তেওঁলোকো লাইবিল হ'ব যে পাৰ্টিকুলাৰ ইনচিডেণ্টটো যে হ'ল তেওঁলোকে কম্পেনচেট কৰিব লাগিব তেওঁলোকে সেইটো ভৰণ পোষণ দিব লাগিব কেলে কাৰণ কি ইংলেণ্ডৰ পৰা অহা জাৰ্মানীৰ পৰা অহা পলেণ্ডৰ পৰা অহা এটা ৰিয়েক্টৰ ইয়াত ব্লাষ্ট হ'ল সো গতিকে পলেণ্ডৰ সেই কোম্পানীটো ইকুৱেলি ৰেছপনচিবল হ'ব লাইক দ্য NPCIL হু অপাৰেটেড ডেট নিউক্লিয়াৰ বা ডেট মেটেৰিয়েল সো গতিকে যি প্ৰডিউচাৰ বা ছাপ্লায়াৰ হয় মেটেৰিয়েলটো ফৰেনো হ'ব পাৰে তেওঁলোক লাইবিলিটি হৈ যাব এতিয়া সো সেই লাইবিলিটি কষ্টটো থকাৰ কাৰণে বহুত যেনিবা এটা পলেণ্ডৰ এটা যেনিবা পাৰ্টি আছে তেওঁলোকে যেনিবা ৰিয়েক্টৰ বনায় বা হেভি ৱাটাৰ যেনিবা কণ্টেইনাৰ বনায় কিন্তু তেওঁলোকে ইণ্ডিয়ালৈ পঠাবলৈ ভয় কৰে কাইলৈ সেই NPCIL নিজৰ ইনএফিচিয়েঞ্চিৰ কাৰণে সেইটো ব্লাষ্ট হ'ব আৰু তেওঁলোক নিজে ফচি যাব বুজি পাইছেনে এতিয়া মেটেৰিয়েলটোত হয়তো খুদ নাছিলে কিন্তু সেইটো NPCIL ভালকৈ চলাব নাজানিলে সো গতিকে সেই অপাৰেশ্যনটোত ফেইলিয়াৰ হোৱাৰ কাৰণে একচুৱেলি সেই ব্লাষ্টটো হ'ব পাৰে সো গতিকে কিন্তু ইণ্ডিয়াত থকা লখন এনেকুৱা হয় যে NPCIL ইনএফিচিয়েণ্টলি বস্তুটো মানে অপাৰেট কৰিলে কাৰণে ফুটিলে ঠিক আছে কিন্তু সেই ছাপ্লাই মেটেৰিয়েলটোতো কিবা এটা খুঁত আছিলে সো গতিকে ছাপ্লায়াৰো ইয়াত কি কৰিব লাগিব কম্পেনচেট কৰিব লাগিব এই যিটো এটা প্ৰভিজন আছিলে তাৰ কাৰণে এই এটা বিৰাট ডিছকাৰেজিং আছিলে সো গতিকে সেইকাৰণে আমি কি কৰিছিলোঁ এই যিখন শান্তি বিল আছে এই শান্তি বিলখনে সেই যিটো লাইবিলিটি ক্লজ আছিলে তাক কেপ এটা লগাই দিলে যে 3000 কোটি টকাহে মেক্সিমাম তেওঁলোকে কম্পেনচেট কৰিব লাগিব তাৰ বিয়ণ্ড যাব নোৱাৰে অ'কে সো এইটো এটা আমি ক'বলৈ গ'লে মিডল পাথ বুলি আমি ক'ব লাগিব যে ডাইলেমা এটা আছিলে কাৰণ কি একেবাৰে ৰেহাই দি দিলেও কোনোবা আকৌ ইনএফিচিয়েণ্ট ছাপ্লায়াৰে নিজৰ বেয়া বস্তুটো ইয়ালৈ পঠাই দিব বুজি পাইছানে অ'কে সো গতিকে ইয়াত আগতে এনেকুৱা আছিলে যে যদি কোনোবা জেনুইনলি কোনোবা ফৰেন ছাপ্লায়াৰে যদি বেয়া বস্তু এটা পঠিয়াই দিয়ে বেয়া মেটেৰিয়েল এটা পঠিয়াই দিয়ে আৰু NPCIL বা এই যিটো XYZ প্ৰাইভেট অৰ্গেনাইজেশ্যন যিটো এতিয়া যিমান নিউক্লিয়াৰ পাৱাৰ প্লাণ্টটো বনাব ধৰি লৈছোঁ
সো গতিকে এই বস্তুটো যেনিবা এওঁলোকেও ইউজ কৰিছিলে আৰু সাডেনলি তেওঁলোকে খুব ভালকৈ ইউজ কৰি আছিলে বা NPCIL খুব ভালকৈ অপাৰেট কৰি আছিলে 100% তেওঁলোকে জেনুইনলি কৰিছে ভালকৈ কৰিছে তথাপিতো বস্তুটোৱে বেয়া আছিলে সাপ্লায়াৰে বেয়া বস্তু এটা পঠাইছিলে সো গতিকে এইটো ব্লাষ্ট হৈ গ'ল সো নিউক্লিয়াৰ ইনসিডেন্ট বিলাক আকৌ ভয়ানক হয় বুজি পাইছেনে ফুকুশিমা মানে সো গতিকে এইবিলাক বস্তু আপোনালোকে চাইছে এবাৰ APSC টো সুধিছে যে ফুকুশিমাটো কেতিয়া হৈছিলে বুজি পাইছেনে সো গতিকে এই ইনসিডেন্ট বিলাক কথা আপোনালোকে মনত ৰাখিব কাৰণ কি আমি নিউক্লিয়াৰ এনাৰ্জি ৰিলেটেড আমি সকলোবোৰ কথা জানিব লাগে যেনেকে মই কৈছো যে নিউক্লিয়াৰ ফিউজন বুলি এটা বস্তু আছে এটা আছে নিউক্লিয়াৰ ফিশন সো গতিকে দুইটা বস্তুৰ মাজত কি ডিফাৰেন্স আছে হেতু বস্তু আপোনালোকে চাই থাকক বুজি পাইছেনে Axia IAS Academy যিখন শান্তি বিল উলিয়াব বা এতিয়া যিখন ধৰিলক আমি এটা ভিডিও উলিয়াম তাত আমাৰ সকলো বস্তু থাকিব বুজি পাইছেনে সো গতিকে আপোনালোকে এটো মনত ৰাখিব লাগিব যে সেই যিবোৰ ইনসিডেন্ট হৈছিলে এইবোৰ সাংঘাতিক ভয়ানক আছিলে এতিয়া যদি আমি এনেকুৱা কৰো যে কোনো ধৰণৰ লায়াবিলিটি নাই বলে তেতিয়া কি হ'ব এই যিটো সাপ্লায়াৰ আছিল এই সাপ্লায়াৰটোক আমি কেতিয়াও একাউন্টেবল কৰিব নোৱাৰিম যে তোমালোকে দিয়া বেয়া বস্তুটোৰ কাৰণে এনেকুৱা ডাঙৰ এটা ইনসিডেন্ট হ'ল আমাৰ গাত কোনো দুখ নাছিলে আমি বহুত ধুনিয়াকৈ অপাৰেট কৰি আছিলো প্ৰাইভেট পাৰ্টিটোৱে যেনিবা ক'লে বা NPCIL ক'লে সো গতিকে যদি আমাক কেনেকুৱা লয়ে নাথাকে তেলে আমি তেওঁলোকক কেনেকৈ একাউন্টেবল কৰিম তেওঁলোকক কেনেকৈ কেছ দিয়াম বুজি পাইছেনে সো গতিকে এটা আমি হেকানে মিডল পাথ ক্ৰিয়েট কৰিছো যে একেবাৰে আমি কেপ এটা ধৰি দিছো একেবাৰে ৰিলেক্সও নাই কৰা প্লাস বা আমি একেবাৰে ধৰিলক তেওঁলোকক মানে হেৰিও নাই কৰা লাইবলও নাই কৰা absolutely liable নাই কৰা সো গতিকে we have carved out a middle path বুজি পাইছেনে এটো বহুত ইম্পৰ্টেন্ট হয় আপোনালোকে চাব এটো এক্সাম্পল হিচাপে আপোনালোকে ক'ব পাৰিব সো গতিকে শিফট টু স্মল মডুলাৰ ৰিয়েক্টৰ সো গতিকে স্মল মডুলাৰ ৰিয়েক্টৰ খিনি ভালকে হ্যান্ডেল কৰিব পাৰি সো তেওঁলোক এফিশিয়েন্ট হয় ইয়াক ডিজাস্টাৰ ৰেজিলিয়েন্স বনাব পাৰি ইয়াক শিফট কৰিব পাৰি ইয়াক মডুলাৰ মানে কি যে যেনে দৰকাৰ তেনে যদি এতিয়া কিবা বেছিক এনাৰ্জি ৰিকোয়াৰমেন্ট হৈছে তেতিয়া আমি দুটা মডুলাৰ ৰিয়েক্টৰ লগাই পেলাই আমি বেছি এনাৰ্জি প্ৰস্তুত কৰিব পাৰো কাইলে কমাবও পাৰো সো গতিকে স্মল মডুলাৰ ৰিয়েক্টৰ বিলাকৰ কিছুমান স্পেসিফিক কি আছে এডভান্টেজ আছে and those advantages are very beneficial to India especially because of regional diversity and disaster prone areas সো গতিকে এটো আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় সো গতিকে ডিকাৰ্বনাইজেশন ভাৰ্সেস কষ্ট কথা ইয়াত কোৱা গৈছে যে যেটো ডিকাৰ্বনাইজেশন মানে এই যেটো নিউক্লিয়াৰ ৰিয়েক্টৰস আছে এইখিনি কাৰ্বনাইজেশন নহয় কাৰণ কি ই ফসিল ফুয়েলস বাৰ্ন নকৰে কিন্তু ইয়াৰ কষ্ট আকৌ হাই ইনিশিয়েট কষ্ট বহুত বেছি সো এফালে আছে কষ্ট এফালে আছে আমাৰ ক্লাইমেট কমিটমেন্টছৰ আন্ডাৰত আমি কৰিব লাগে কি ডিকাৰ্বনাইজেশন আৰু এফালে আকৌ যদি আমি নিউক্লিয়াৰ এনাৰ্জি ফালে শিফট হৈ দিও তেতিয়ালে আমাক লাগিব হাই কষ্ট যিটো কষ্ট এলাউ নকৰে কোনো বা হেতু বিয়াৰ কৰিব কাৰণে কোনো ইন্টাৰেস্টেড নহয় সো কি এটো এটা ডাইলেমা কথা ইয়াত কোৱা গৈছে and the black swan of fusion the discussion acknowledges that the current fusion technology creates toxic waste বুজি পাইছনে এটো মেইন কথা black swan so the ultimate game changer would be the nuclear fusion clean boundless energy but commercially viable fusion remains elusive despite decades of research so the nuclear fusion to reason মই মাত্ৰ কলো যে fission আৰু fusion দুটা বেলেগ বেলেগ আছিল fission to এতিয়া যিমান বিলাক কথা আমি কৈ আছো it is about nuclear fission কিন্তু fissionত toxic waste ওলাব 1% 2% হলো ওলাব সো কমপ্লিটলি যদি ক্লিন এনাৰ্জি উলিয়াবলে হও তেতিয়ালে আমি সূৰ্যত যেটো ঘটনা ঘটিছে সেই বস্তুটো কৰিব লাগিব that is called nuclear fusion যত হাইড্ৰোজেন প্লাস হাইড্ৰোজেন becomes helium and energy বুজি পাইছনে হেতুক আমি কৈছো নিউক্লিয়াৰ ফিউজন কিন্তু সেই বস্তুটো এতিয়াও বহুত ইলিউজনৰী হৈছে হাই এমাউন্ট অফ এনাৰ্জি লাগিব তেতিয়াহে আমি on that background আমি এই নিউক্লিয়াৰ ফিউজনটো কৰাব পাৰিম সো গতিকে এটুত আৰু বেছি ইনভেষ্টমেন্টৰ দৰকাৰ আছে আৰু বেছি ৰিসাৰ্চ ওয়াৰ্কৰ দৰকাৰ আছে সো গতিকে আজি কাৰণে ইমানে হোপ ইউ এনজয় ইয়া যদি কিবা থাকে প্লিজ লেট us know in the comment section আৰু Axia IAS Academy তৰফৰ পৰা এটা ফ্ৰেছ বেচ for ADRE 3.0 আমি স্টার্ট কৰিবলৈ গৈ আছো সো গতিকে এটো যদি আপোনালোকে ইন্টারেস্টেড হয় তেতিয়ালে প্লিজ লেট us know in the contact number that was given below in our text line যেটো আমাৰ ধৰি স্ক্ৰিনৰ তলত গৈ আছে that is the 6002417488 ইয়াৰ আপোনালোকে এটা হাই মেসেজ দিও our telecaller will address to you so thank you